বনৰ কণমানি হাতী পোৱালি বানে কৰিলে জাক বিচ্ছিন্ন আৰু তাৰ পিছতে এই দশা হাতী পোৱালিটোৱে এতিয়াও বুজিব পৰা নাই কি ঘটিছে তাৰ লগত। তাৰ মাতৃ অথবা হস্তিকুলৰ সকলো সদস্য কেনি আঁতৰি গ'ল। ইফালে উদ্ধাৰ কৰা মানুহক দেখিও সি হয়তো বুজিব পৰা নাই এইবোৰ শত্ৰু নে বন্ধু। বানত জীৱৰ বিলাই বিপত্তিৰ এয়া এক নমুনাহে। নগাঁও কাৰ্বি আংলং সীমান্তত মাতৃৰ পৰা বিচ্ছিন্ন হাতী পোৱালিটো এইদৰেই উদ্ধাৰ কৰি CWRCয়ে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰে। এবাৰ এই দৃশ্য মন কৰক, চাওকচোন কিদৰে মানুহৰ ঘৰৰ চহুত পাইছেগৈ বানত জাক বিচ্ছিন্ন কণমানি হাতী পোৱালিটোৱে। পানী বিচাৰি এঘৰ মানুহৰ চহুদত সোমাই পূৰণ কৰিলে পিয়া। সাজু গুৱাহাটীৰ ৰাজপথৰ সমীপৰ হাতদলাৰ এটা জলাশয়তো বাঢ়নী পানীত দিক বিদিক হেৰুৱাই বিচৰণ কৰি ফুৰিছে জাক বিচ্ছিন্ন এটা বন্য হস্তিয়ে। ইফালে 72 ঘণ্টা উকলি যোৱাৰ পিছতো হাতীটো উদ্ধাৰৰ বাবে বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভিত হৈ পৰে স্থানীয় লোক। বানত এতিয়া বন নহয়, বনৰীয়া সকলো প্ৰাণীৰ ঠিকনা হৈ পৰিছে হয় ৰাষ্ট্ৰীয় ঘাইপথ নহয় মানুহৰ চোতাল বাৰী। এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় ঘাইপথ য'ত দেখা গৈছে বনৰীয়া মহ। মানুহৰ বাৰীয়ে চোতালে থিতাপি লৈছে কাজিৰঙাৰ গড়ে। ইফালে বানৰ পৰা হাৰিবলৈ নিৰাপদ আশ্ৰয় বিচাৰি মানুহৰ ঘৰ সোমাইছে বনৰ হৰিণাই। কাজিৰঙাৰ এক অঞ্চলত মানুহৰ ঘৰত সোমোৱা এই হৰিণাটো বন বিভাগৰ লোকে উদ্ধাৰ কৰে। উকাখাটৰ কান্দুলিমাৰী গাঁৱতো এজন ব্যক্তিৰ বাৰীৰ চৌহদত উদ্ধাৰ হয় এটা শুকুৰি পহু। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। বনৰ কণমানি হাতী পোৱালি বানে কৰিলে জাক বিচ্ছিন্ন আৰু তাৰ পিছতে এই দশা। হাতী পোৱালিটোৱে এতিয়াও বুজিব পৰা নাই কি ঘটিছে তাৰ লগত। তাৰ মাতৃ অথবা হস্তিকুলৰ সকলো সদস্য কেনি আঁতৰি গ'ল। ইফালে উদ্ধাৰ কৰা মানুহক দেখিও সি হয়তো বুজিব পৰা নাই এইবোৰ শত্ৰু নে বন্ধু। বানত জীৱৰ বিলাই বিপত্তিৰ এয়া এক নমুনাহে। নগাঁও কাৰ্বি আংলং সীমান্তত মাতৃৰ পৰা বিচ্ছিন্ন হাতী পোৱালিটো এইদৰেই উদ্ধাৰ কৰি CWRCয়ে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰে। এবাৰ এই দৃশ্য মন কৰক, চাওকচোন কিদৰে মানুহৰ ঘৰৰ চহুত পাইছেগৈ বানত জাক বিচ্ছিন্ন কণমানি হাতী পোৱালিটোৱে। পানী বিচাৰি এঘৰ মানুহৰ চহুদত সোমাই পূৰণ কৰিলে পিয়া। সাজু গুৱাহাটীৰ ৰাজপথৰ সমীপৰ হাতদলাৰ এটা জলাশয়তো বাঢ়নী পানীত দিক বিদিক হেৰুৱাই বিচৰণ কৰি ফুৰিছে জাক বিচ্ছিন্ন এটা বন্য হস্তিয়ে। ইফালে 72 ঘণ্টা উকলি যোৱাৰ পিছতো হাতীটো উদ্ধাৰৰ বাবে বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভিত হৈ পৰে স্থানীয় লোক। বানত এতিয়া বন নহয়, বনৰীয়া সকলো প্ৰাণীৰ ঠিকনা হৈ পৰিছে হয় ৰাষ্ট্ৰীয় ঘাইপথ নহয় মানুহৰ চোতাল বাৰী। এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় ঘাইপথ য'ত দেখা গৈছে বনৰীয়া মহ। মানুহৰ বাৰীয়ে চোতালে থিতাপি লৈছে কাজিৰঙাৰ গড়ে। ইফালে বানৰ পৰা হাৰিবলৈ নিৰাপদ আশ্ৰয় বিচাৰি মানুহৰ ঘৰ সোমাইছে বনৰ হৰিণাই। কাজিৰঙাৰ এক অঞ্চলত মানুহৰ ঘৰত সোমোৱা এই হৰিণাটো বন বিভাগৰ লোকে উদ্ধাৰ কৰে।
বোকাঘাটৰ কান্দুলিমাৰি গাঁৱতো এজন ব্যক্তিৰ বাৰীৰ চৌহদত উদ্ধাৰ হয় এটা কুকুৰী পহু। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।